অসমৰ স্বাস্থ্যখণ্ডৰ ফুপুলা স্বৰূপ। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ 8 বছৰৰ পিছতো মুকলি নহ'ল কন্দলী নিবুকালীৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ। প্ৰফুল্ল কুমাৰ মহন্তৰ বৰহমপুৰ সমষ্টিৰ উন্নয়নৰ নমুনা। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ 8 বছৰৰ পিছতো মুকলি নহ'ল কন্দলী নিবুকালীৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, যাৰ বাবে অতি ভিতৰুৱা অঞ্চলটোৰ ৰাইজে চিকিৎসা সেৱাৰ বাবে হাহাকাৰ কৰিব লগা হৈছে। স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দমভালি ধূলিষ্যাত। 3টা কাৰ্যকালত স্বাস্থ্যমন্ত্ৰী হৈ থকা আৰু বৰ্তমানৰ চৰকাৰৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 8 বছৰেও মুকলি কৰিব নোৱাৰিলে এটা স্বাস্থ্যকেন্দ্ৰ। উল্লেখযোগ্য যে 2012 চনতে নিৰ্মাণ সম্পূৰ্ণ হৈছিল নগাঁও জিলাৰ কন্দলী স্বাস্থ্যকেন্দ্ৰৰ। আজিও আনুষ্ঠানিকভাৱে মুকলি নহ'ল চিকিৎসালয়খন। জানিব পৰা মতে কিছুদিনৰ আগতে চিকিৎসালয়খনত এগৰাকী চিকিৎসক নিযুক্তি দিয়া হৈছিল যদিও কোভিড ৰোগীৰ চিকিৎসাৰ বাবে গুৱাহাটীলৈ লৈ যোৱা হয়। চিকিৎসালয়খন বন্ধ হৈ যোৱাৰ ফলত স্থানীয় ৰাইজে চিকিৎসা সেৱাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাত ভোগাৰ লগতে চিকিৎসালয়ৰ চৌহদত হাবি জংঘল ভৰি পৰিছে, লগতে চিকিৎসালয়খনৰ আচবাবসমূহ নষ্ট হৈ গৈছে। তাৎপৰ্যপূৰ্ণভাৱে কিছুদিনৰ আগতে চিকিৎসালয়খনৰ কিছু যন্ত্ৰ পাতি অন্য চিকিৎসালয়লৈ স্থানান্তৰিত কৰা হৈছে বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে স্থানীয় ৰাইজে বৰহমপুৰ সমষ্টিৰ অতি ভিতৰুৱা অঞ্চলত থকা স্বাস্থ্যকেন্দ্ৰটো চিকিৎসক নিয়োগ কৰি অঞ্চলটোৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ দাবী জনাইছে। চিভিলখন এনেকৈ আছে, এই ক্ষেত্ৰত আপুনি কি ক'ব? এইখতৰ মানে চিভিলখন যদি উপলেন কৰি দিয়াহেঁতেনতো ভালে আছিল, আমাৰ সুবিধা এটা হ'লে হয়। ইমান দূৰলৈকে যেতিয়া হস্পিটেললৈ যাব লগা হয়, এইখন যদি হস্পিটেলখন খুলি দিয়াহেঁতেন আমাৰ সুবিধা হ'লে হয়। আজি কিমান বছৰ ধৰি এনেকৈ আছে হস্পিটেলখন? আজি কিমান বছৰলৈকে ধৰি আছে মানে হ'ব নেকি 7 বছৰ 8 বছৰমান এনেকুৱা হ'ব লাগিলে। এনেকৈ আছে ন? এনেকুৱাই পৰি আছে। আপোনালোকৰ চিভিলখন যেন এনেকৈ অপেনিং হোৱা নাই, আপোনালোকৰ অসুবিধা হোৱা নাই নেকি বাৰু? এনেকুৱা যেন ঘৰৰ ওচৰতে যিহেতু আপোনালোকে এখন চিভিল বনাই তেনেকৈ থৈ দিছে, বস্তু দেখা গৈছে, আপোনালোকৰ অসুবিধা নহয় এনেকৈ ওচৰতে? হৈ আছে, অসুবিধা হৈ আছে, কিন্তু তেনেকুৱা সুবিধা পাবলৈ কাৰণে আমিও চেষ্টা কৰি আছোঁ, কিন্তু তেনেকুৱা সুবিধা যে পোৱা নাই। এনেই আপোনালোকৰ বেমাৰ হ'লে আপোনালোকে ক'ত যাব লাগে? বেমাৰ হ'লে আমাৰ নগাঁও যাব লাগে, নহ'লে কঠিয়াতলি যাব লাগিব। যিটো দেখা গৈছে ৰাস্তাটো আপোনালোকৰ অৱস্থা নাই? অৱস্থা নাই মানে ৰাস্তা একেবাৰে ক'বলৈ গ'লে একে বেয়াই আৰু, ৰাস্তাও ভাল নাই। আৰু ধৰ এনেকুৱা বেমাৰ পৰি গ'লে যে গাড়ী মাতিলেও গাড়ী সোমাবলৈ অকণ মানে সোমাব নিবিচাৰে আৰু। 210 এইটো ৰাস্তাৰে আহিব নোখোজিব নিখোজে নাহে আৰু। কচুৱাৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, আৱালি টাইমছ। ঠিক আছে।